Hey guys, as you my first time or kind of mini blog try kori asu aru etia moi ready hoisu dinner jabale dinner jam aji bor phuti lagi ase karon mu duta bostu bahut khabale mon goi asile aru he duta bostu khabale specially goi asu etia dorja lock korilu hadai dorja lock kara kam tu mur hoy karon jitendra agote hi garit bohi jai tar pisot etia ami garit bohilu আৰু এতিয়া বলক নেইবাৰহুডটো অলপমান দেখাওঁ আমাৰ নেইবাৰহুডত মানুহ এটাও দেখিবলৈ নাপাব এইটো চবতে হয় ইয়াতে মানুহ মানে ৰাস্তাত বহুত কমে থাকে বা ঘৰৰ সন্মুখত কিন্তু এনেকুৱাকৈ আমি গ'লোঁ তাৰপৰা এজনী মই আৰু এয়া আমাৰ হাইৱেত উঠিলোঁ হাইৱেত গাড়ীবিলাক বহুত বেছি স্পীডত থাকে এতিয়া আৰু পাবলৈ হৈছোঁ ৰেষ্টুৰেণ্টখন আৰু এয়া কেইটামান তাতে ওচৰতে থকা টাউন হোম হয় আৰু আমি যিখন ৰেষ্টুৰেণ্টত গৈ আছোঁ সেইখন হৈছে বাৱৰ্চি ইণ্ডিয়ান ৰেষ্টুৰেণ্ট আৰু এইটো জিতেন্দ্ৰই এইটো টিকলাটোকো লগত লৈ আহিছে আমি মানে আৰু এটা ফেমিলিৰ লগত যাম সেইকাৰণে সিহঁতৰ এইটো টিকলা হয় আৰু ৰেষ্টুৰেণ্টত আহি বহিছোঁ আৰু সি পূৰা লেকচাৰ দি আছে আমাৰ লগত আৰু আহিয়ে প্ৰথমতে আমি অৰ্ডাৰ কৰিছিলোঁ চিকেন মাঞ্চাও চুপ মই খাই বহুত ভাল পাওঁ আৰু স্পেচিয়েলি এইখন ৰেষ্টুৰেণ্টৰ ভাল পাওঁ মই অন্য ৰেষ্টুৰেণ্টতো খাইছোঁ কিন্তু এই টেষ্টটো নাপাওঁ সেইকাৰণে আমি অলপমান বেছি দূৰ ড্ৰাইভ কৰি হ'লে আহিলোঁ আৰু মোৰ কি খাবলৈ মন গৈ আছিলে জানেনে চিকেন ললিপপ আৰু বেবিকৰ্ণ মঞ্চুৰিয়ান বেবিকৰ্ণ মঞ্চুৰিয়ান মই ইমান ভাল পোৱা হৈছোঁ কিয় জানো আৰু কিন্তু আজি পূৰা একদম পেট ভৰাই খালোঁ আৰু এইটো আছিলে জিতেন্দ্ৰৰ একদম ফেভৰেট বস্তু সি ৰেষ্টুৰেণ্ট আহিলে এইটো খাবই সেইটো হৈছে তন্দুৰী চিকেন কিন্তু তন্দুৰী চিকেন মই ইমান ভাল নাপাওঁ সেইকাৰণে জাষ্ট মই টেষ্টহে কৰিলোঁ আৰু আজি আছিলে এইটো মোৰ মিনি ব্লগ আপোনালোকে চাই কেনেকুৱা পালে